নমস্কাৰ আমাৰ ফালৰ পৰা এটা সৰু প্ৰচেষ্টা আমাৰ প্ৰাণৰ শিল্পীগৰাকীক সুঁৱৰিবলৈ ইয়াতে দেখিছোঁ বহুত দৰ্শক আহিছে আজি আমাক চাবলৈ আমাৰ গীত শুনিবলৈ জুবিন দাৰ গীত শুনিবলৈ নহয় জানো গতিকে প্ৰথমতে সাত বিহু যিহেতু গৈছে তথাপিও বহাগৰ উলক যাচিছোঁ আটাইলৈ ইয়াত বহি থকা ইয়াত উপস্থিত থকা জ্যেষ্ঠজনলৈ মই সেৱা জনাইছোঁ আৰু ইয়াত উপস্থিত থকা সকলো যুৱ প্ৰজন্মৰ নৱপ্ৰজন্মৰ ডেকা গাভৰু ভাইটি ভণ্টিসকল সকলোলৈ মোৰ ফালৰ পৰা বহুত বহুত মৰম আৰু শুভকামনা জ্ঞাপন কৰিছোঁ আমাৰ কাৰণে বৰ সহজ হৈ থকা নাই এইবাৰ বহাগ যদিও আমাৰ বহাগ আমাৰ বাবে আৱেগ আমাৰ অসমীয়াৰ বাবে পৰিচয় আমি বছৰ বছৰ ধৰি এই যি বাপতিসাহোন বিহুটি উদযাপন কৰি আহিছোঁ আমি কৰি যাম সদায় কিন্তু এইবাৰ আমাৰ কাৰণে বৰ কষ্ট হৈছে বৰ বেলেগ ধৰণৰ বহাগ এই বহাগ আমাক নালাগিছিল আচলতে তথাপিও অসমীয়া হিচাপে আমি সকলো ওলাই আহিছোঁ অকণমান বহাগ উদযাপন কৰিম বুলি কিন্তু প্ৰাণৰ শিল্পীক সুঁৱৰি জুবিন দাক সুঁৱৰি গতিকে আজিৰ অনুষ্ঠানত আপোনালোকে ভাল পোৱা কেইবাটাও গীত লৈ আহিছোঁ জুবিন দাৰ মোৰ নিজৰো কেইটামান গীত আছে সকলোবোৰ আপোনালোকৰ বাবে লৈ আহিছোঁ গতিকে বেছি পলম নকৰি ইতিমধ্যে দেৰি হৈছে আমি আগবাঢ়িছোঁ এটা ধুনীয়া গীতৰ মাজত সেই গীতি জুবিন দা আৰু মোৰ সেইটো প্ৰাৰ্থনা সেই প্ৰাৰ্থনা ভাগ আমি শেষত গাম দেই আমি সকলোৱে মিলি গাম এতিয়া আমি যিহেতু মোৰ ভাগ্য যে মই এখন চিনেমা কৰিলোঁ জুবিন দাৰ সৈতে কেইবাটাও গীত গাইছোঁ আৰু প্ৰত্যেকটো গীত আপোনালোকে বহুত বেছি মৰম আৰু ভাল পোৱা দিছে তাৰে মাজৰ এটি গীত মই এতিয়া গাব বিচাৰিছোঁ শুনি চাওক কেনেকুৱা পায়